Welcome back to my YouTube channel. So good morning guys. আৰু এতিয়া হৈছে 5টা আৰু আজি এটা প্লেন কালি ৰাতি এটা প্লেন বনাইছিলোঁ যে আজি দেওবাৰ যিটো সানডে যেটো অলপ ফুৰিব যাম ক'ত তো চাওঁ আজি এজেগাত ফুৰিব গৈ আছোঁ গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিব আপোনালোক থুলমূলকৈ অলপ দেখাই যাম আৰু তাত গৈ পেলাই একদম ভাল জেগাটো ধুনীয়া জেগাটো ধুনীয়াকৈ আপোনালোকক দেখাম তো প্লিজ ভিডিঅ'টো লাইক কৰি দিব ভাল পালে আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যদি মোক লাষ্ট ভিডিঅ'টো চোৱা নাই প্লিজ এবাৰ চাই ল'ব আৰু তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ৰয়েল এনফিল্ডখন বহুত দিনৰ মূৰত ৰয়েল এনফিল্ডখন লৈ পেলাই যাত্ৰা এটা কৰিব ওলাইছোঁ ঠিকে আছে মানে ঠিকে আছে বাৰু আৰু আমাৰ ঘৰৰ পৰিৱেশ বাহিৰৰ ৰাতিপুৱা ঘৰৰ পৰিৱেশটো এইটো তো স্কুটি লৈ নাযাওঁ যিহেতু আমি ৰয়েল এনফিল্ড লৈ পেলাই যাম তো প্ৰথমতে লাইটকেইটা বন্ধ কৰি যাওঁ লাইট চাইট বন্ধ কৰিলোঁ এতিয়া স্কুটিখন লৈ চাইকেল কণ্টেকণ ৰখাৰ উদ্দেশ্য হৈছে ভাৰ্গৱ তো সেইটো ভাৰ্গৱ আহি আছে আৰু এতিয়া এইখনতে লক্ষ্যক ল'ম আৰু লগত বহুতকেইটা যাব গতিকে আপোনালোকক দেখাই যাম ৰাস্তাত আহিলি আৰু আমি ডাইৰেক্ট গৈ আছোঁ এতিয়া বামুনি হিলছ অৰ্থাৎ কলিবাৰী হৈ যাব লাগিব তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিয়ক অলপকৈ দেখাই যাম বাৰু পৰিৱেশ একদম শান্ত তেজপুৰখন মানে বহুত ধুনীয়া লাগে আৰু এবাৰ চাইকেল লৈ এনেকৈ ওলাই আহিব ৰাতিপুৱা বহুতেই মজা লাগিব ফিল কৰি চাব এইপিনে পদুম পুখুৰী আছে আৰু ট্ৰেফিক পইণ্টটো তো আমি আহি পেলাই বামুনি পাহাৰ পাই গ'লোঁ এইটো ওপৰত মানে এইটো আগত আমাৰ বামুনি পাহাৰ আছে তো চাইকেলখন থৈ লওঁ প্ৰথমতে দেখাই আছোঁ তো আমি আহি পেলাই পাই গ'লোহি বামুনি পাহাৰ আৰু এইটোৱে হৈছে বামুনি পাহাৰ আৰু এইপিনে আছে বিকাশ দা হাই কৰি দিয়ে এবাৰ আৰু ফাৰ্ষ্ট টাইম আহিছোঁ বামুনি পাহাৰলৈ আৰু আপোনালোকক দেখাম বাৰু পূৰা নাজাৰাবিলাক ৰাতিপুৱাৰ আৰু পিনে কি আছে নাজানো চব এইপিনেদি উঠি গৈছে যেনিবা তো আমি উঠি যাওঁ নেকি বিকাশ দা কোনে যাবা এইপিনেদি উঠি গৈ আছোঁ আমি তো ফাৰ্ষ্ট টাইম আহিছোঁ ভাল লাগিছে দেই জেগাটো মজা আছে আৰু গেট চেট লক কৰি থোৱা আছে আমি বেলেগ এটা ৰাস্তাইদি উঠিছোঁ আৰু ইহঁতগাল গোটেইগাল এইপিনে উঠি গুচি গ'ল শ্বৰ্টকাট বুলি তো আমি লং কাট মাৰি আহি আছোঁ আমি তো গৈ থাকোঁ এইপিনে যোনপিনেদি উঠিব পাৰি সেইপিনেদি উঠি যাম আমি এইপিনেদি উঠি যাওঁ বোলা এইপিনে উঠি আহি আছোঁ শিল চব পিনে শিলে আছে দেই ইহঁতগাল ক'ত গ'ল বা পানী কি চাই আছা তুমি ঐ কি চাই আছা জুম বান্ধি পেলাই समझ रहे हो ना একদম আৰু এইপিনে চাওক পুৰা চব পিনে একদম শিল আৰু শিল বহুত শিল আছে ইয়াৰ মাজতে একদম খোজকাঢ়ি আছোঁ আমি এতিয়া আৰু বিভিন্ন ধৰণৰ আকৃতিৰ শিল আছে এটা বেলেগ আকৃতিৰ শিল আৰু এইবোৰ চাওক কেনেকুৱা ডিজাইনৰ আছে এইবোৰ ভাস্কৰ্য বুলি কয় এইবোৰক প্ৰাচীন কালৰ আৰু এইপিনে ডাষ্টবিন আছে বিভিন্ন ধৰণৰ চিহ্ন একদম শিলত খোদিত কৰা হৈছে আৰু এইটো এটা পিনে পুৰা ফটো সেশন চলি আছে আমাৰ আৰু পিনে আছে কষ্টপ থোৰা স্মাইল কৰ দো আৰু পিনে বিকাশ যায় ফটো মাৰি আছে আদিতক আৰু সেই পিনে কেইটামান বহি আছে আপোনালোকে দেখা পাইছে নাই গম পোৱা নাই সেই কেইটামান বহি আছে পিনে তো চবেই নিজৰ কামত ব্যস্ত হৈ আছে তো ময়ো বহি আছোঁ একদম দেই একদম পুৰা মানে গছ গছনি আৰু ছাঁ পৰি আছে চব পিনে চাওকচোন চব পিনে ছাঁ পৰি আছে আৰু ৰ'দ পৰা নাই অকণমান জেগাত ক'ত পৰিছে বাকী চবতে ছাঁ পৰি আছে আৰু এইটো
শিলত অংকিত চিত্ৰ কি হয় নাজানো বাৰু এইটো মানে বস্তুটো চিনি পাইছোঁ কিবা আঁকি থোৱা আছে কিন্তু কি আঁকি থৈছে এইটো বুজি পোৱা নাই আগতে পুৰণি দিনত এইবোৰ অংকিত আঁকিছিলে ৰজা মহাৰজাৰ দিনত আৰু ইপিনে আছে আছে আকাশ এইটো কাকু এইডোখৰ দিলীপ এইটো বাবা আৰু এইটো নৱ এইডোখৰ আমাৰ হাগুৰা এই হাগুৰা কি কৰি আছ এই হাগুৰা মই হাগি আছোঁ ফটো সেশন চলি আছে আৰু এতিয়াও আৰু সবৰে পোজ বেলেগ বেলেগ দেখা দিছো একদম वाह क्या सीन है আৰু বেলেগ সব ফটোগ্ৰাফাৰ এডাল ষ্টাৰডাল সব পিনে শিল আছে ভৰি দিবলৈ সব পিনে শিল তলত যাওঁ ইপিনে দেখাই নাছিলোঁ ইপিনে যে ইমান ধুনীয়া হেৰি আছে বহা জেগা আছে আমি শিলৰ ওপৰতে বহি আছিলোঁ তো অলপ তলত যাওঁ কিন্তু ইপিনে যোৱা ৰাস্তাটো এইটো নহয় যেন লাগিছে মই যোনপিনে আহিছোঁ যাওঁ বাৰু পৰিলে পৰিম আৰু তো আহি গ'লোঁ ইপিনে শিলৰ ওপৰত বগাই আৰু আহি পেলাই এইপিনে ধুনীয়া চেয়াৰ টেয়াৰ আছে জেগাটো ধুনীয়া ইপিনে একদম পূৰা পাহাৰীয়া জেগাৰ নিচিনা পাহাৰেই হয় বাৰু এইটো বামুনি হিলছ বামুনি পাহাৰ এইটো অগ্নিগড় টাইপৰে হয় খালি অগ্নিগড়তকৈ অকণমান এইটো তলত মানে অগ্নিগড়টো বহুত ওখ তো অগ্নিগড়টো ভিডিঅ' এটা বনাব লাগিব এইপিনে পূৰা অলপ ৰ'দ পৰিছে আৰু এইপিনে আৰু এইপিনে কিবা এটা লিখা আছে এইপিনে কি লিখা আছে আপোনালোকক দেখাই আছোঁ মই আৰু এইপিনে গোটেই শিল এইপিনে চাৰিপিনে শিল আৰু কি লিখা আছে মন্দিৰ স্থাপত্য অৱশেষ বামুনি পাহাৰ তেজপুৰ আপোনালোকে প'ষ্ট কৰি যদি পঢ়িব বিচাৰে পঢ়িব পাৰে প'ষ্ট কৰি পেলাই আৰু এইপিনে নদীখন আছে ব্ৰহ্মপুত্ৰ আৰু এইপিনে ফটো ছেশ্যন মই বাৰু ফটো ইমান উঠি ভাল নাপাওঁ তেওঁ উঠিলোঁ আৰু অলপ চলপ এখন দুখন উঠিছোঁ ফটো চিনটোৰ কাৰণে যে বামুনি হিলছত গৈছিলোঁ দেখাবৰ কাৰণে বা ফটো একপি উঠিলোঁ আৰু এনেই আৰু এইপিনে মোৰ লগৰবোৰে উঠিয়ে আছে সিহঁতে মই এইপিনে অলপ ঘূৰি আছোঁ জেগাটো আপোনালোকক দেখাই আছোঁ কি ধুনীয়া জেগা মানে ঘূৰি ফুৰিবলৈ মন যায় ইয়াতে ধুনীয়া মানে বতাহো মাৰি আছে ছাঁও পৰি আছে তো আমাৰ যাবলৈ সময় হৈ গ'ল আৰু প্ৰায় 7:30 বাজিলে আৰু আমি ইয়াৰ পৰা ওলাই দিওঁ আৰু আমাৰ চাইকেলবোৰ তলত চাইকেল থৈ দিয়া আছে আমাৰ তো আমি যাবলৈ ওলালোঁ আৰু চবৰে ফটো উঠা কৰা হৈ গ'ল আৰু ইয়াত চব চাব আহিলোঁ গৈছোঁ গতিকে আমি এতিয়া যাওঁ আৰু ঘৰলৈ তো এতিয়া যোৱাটো ভিডিঅ' নবনাওঁ আৰু গতিকে অলৰেডি আপোনালোকক দেখালোঁ এই জেগাটো মই কেনেকুৱা বহুত ধুনীয়া জেগা আপোনালোকে আহিব এবাৰ ভিজিট কৰিবলৈ বামুনি পাহাৰ আৰু এইপিনে কলিবাৰীত আছে ভৈৰৱী মন্দিৰৰ ওচৰত তো আজিলৈ ইমানেই আছিলে আগতে তুমি নতুন ভিডিঅ' টাটা বাই বাই আৰু প্লিজ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক